नमस्कार आसाम टॉक्स विशेष अनुष्ठान खबर खबर मजल स्वागत आज एक विशेष विषय आलोचना ऊल्सो विषय तो आज अनिर्दिष्टकालीन चका बंध घोषणा कर फलस्थित सर्वसाधारण राइज आज दिशहारा हो पड़े विभिन्न हाराशास्त्र सम्मुखीन होने पर क्यों उद्भव हम पाले सरकार एक क्षेत्र प्रयोजन पदक्षेप पूर्वते क्यों ग्रहण नक मालिक सन्धार तरफ पर जिस दबी उत्थन कर जी दबी समर्थन ये चका बंध घोषणा कर ग्रहणजोग्य समर्थन जोग्य सभी विषय तो आलोचना विचार और यह समग्र विषय तो आलोचना करें स्टुडियो मजलैसे आमंत्रण जाना आनीसूँ इब्राहिम आली डांगरिया सभापति अल गुवाहाटी केब ड्राइवर यूनियन आपनक स्वागत आमार अनुष्ठान आम आमंत्रण जानी साइफुल इस्लाम बिहत गुवाहाटी डिलक्स सिटी बास मालिक संस्था सभापति तहतको आम स्वागत आम स्वागत विचार सोनमणि दत्त सचेतन व्यक्ति और आम आमंत्रण जानी अनुष्ठान मजल इब्राहिम आली सभापति अल गुवाहाटी केब ड्राइवर सरी अब्दुल रेजाक साधारण सम्पादक सदौ मटर श्रमिक जुटिया परषद आम आटाक आमंत्रण जानसो आम विशेष अनुषान खबर खबर मजल आम आलोचना मजल जो पूर्व देखा लिख विचार एक विशेष प्रतिबेदन सदौ मटर परिवहन संस्थाय आहवान जाना चका बंधर प्रभाव राज्य सर्वत्रे महानगरी गुवाहाटी चका बंधर पड़ सर्वात्मक प्रभाव व्यक्तिगत और ए एस टी सी वाहन परवर्ते महानगर राजपथ देखा पा नगल सिटी बास ओला उबेर पुवारपरा महानगर बास स्टेड समूह साधारण जत्र गुंदापन एन बास अपेक्षा प्रचंड गरम यह सक जी तेलर दाम तो कम हम लगे ना तो पब्लिकर पर बेस पैसा लो जुक्ति ना ना भाड़ा बढ़ाले पब्लिक हाराशास्ति हम तो भाड़ा ना बढ़ाले बास मालिक प्रफिट ना ना तो तेलर दाम तो कमाले सीतरों भल है मैं इतना पब्लिको बाचब लगभग धरक मालिक सन्तारों बाचिब लगभग सरकार गुरुत लगे अलग सीते मालिक संस्था अलग तमें बुझा बुझी कर तो भल क्योंकि लोज कार लोज हो आपन लोग कह जीखी खाति खा मानु साधारण मानु आज मैं सब मेडिकल आई मेडिकल अहार मोर मैं इमान टका पैसा दी मैं के अहज मैं डिमुर आवेदन करा हमें मोर कम से कम 200 टका लगे जो निकी 20 टका भाड़ा तक निकी आज 100 टका लगे आज 70 टका लगे आज यक अलग सरकार आलोचना करक मालिक संस्थार आमार जाते आम जाने साधारण मानुखानी जाते भल्क जी थक पारो एने तो आम मरीसुए लकडाउन आम प्राइट काम करूँ नाइकिया हो गल आज आम हजिरा कम करा तथल आमार घर क्या बहुत असुविधा आए बेमार आजार क्या कभी आम आज गुवाहाटी आबलगा हमें डिमुर गुवाहाटी आबलगा हमें 200 टका लगे आम साधारण मानुखान अलग असुविधा आखिरी सरकार अलग आलोचना आलोचना कर ले भल पा सरकार भूल कारण ये सरकार जीवर मई मताली आज आम गाड़ी आँ गाड़ी तो भाड़ा बेसी लय कि लकडाउन को नियम नीति ना इतने ट्रेन्सपोर्ट डिपार्टमेंटर जी नियम नीति आज खबरे ना कानहार ना गति के हम आज गरीब कारण आईन कि आईन ना सीटे मोर कब लगा मैं सरकार आगत अनुरोध कर पंथन संस्थार मिनिस्टार आलोचना कर लगे बारम्बार मैं चिठी दी आसो गए मैं आज अनुरोध कर मिटिंग हम एजन मुखु मीमांसा कर राइज निश्चय ना तार व्यवस्था लोब लगे आज राइज हारा खाती सरकार और मटर परवहन संस्थार मजद संघात भुक्तभोगी साधारण जनता भाड़ा बृद्धि ऋणर ऊपर लिया जरिमना माफ रोड टेक्स माफ आदि दाबी सदौ मटर परवहन संस्थाय सोमवार अनिर्दिष्टकालीन चका बंध दिले और यह चका बंधर फल हाराशास्ति साधारण जनतार कम जाने ऊल्स गाड़ी एन ना कि जाऊँ तक चिंता समाधान हम लगे आम असुविधा ना सको असुविधा है गति के सरकार व्यवस्था कर दी लगे आम कम नकने सरकार आलोचना कर समाधान कर लो लगे कि समस्या आए अपना भाड़ा बढ़ा लैसे सत टका आए दस टका कर ल मानुबी के गाड़ी सरकार कैसे दिमे गाड़ी सारी ना जाधा मैं कहल डायरेक्टर टेक्निकल एडुकेशन जी अवस्था देखी एन बास ना आम रखिए चाहिए निश्चय अफिश जो असम्भव गाड़ी ना देखिए पाले सर्वसाधारण राइजर यह मंत्य के असुविधार सम्मुखीन से सर्वसाधारण राइज मैं प्रथम साइफुल इस्लाम डांगरिया ऊर जा इतना एकांश
ভুক্তভোগী রাইজে কৈছে যে ভাড়া ইতিমধ্যে বৃদ্ধি কৰিছিল আপোনালোকে 7 টকা বা 10 টকা কৰা হল তাৰ পাছত আপোনালোকে চকা বন্ধ কাৰ্যসূচী গ্ৰহণ কৰিবলগীয়া হল মই প্ৰথমে আমাৰ যাত্ৰীসকলৰ আজি জীৱিলা জেনে ধৰণৰ দুৰ্ভোগ হৈছে আপোনাৰ প্ৰতিবেদন দেখিলোঁ আমি নিজে আজি গোটেই দিনটো ৰাস্তাত আছো দেখিছোঁ চৰকাৰে এটা মিছা কথা কৈছে তেওঁলোকে 250খন বাছ চিটিত দিম বুলি কৈ মানুহখিনিক হাৰাশাস্তি কৰিছে 650খন বাছ গোটেই অসমত দিম বুলি কৈ এটা মিছা কথা কৈ হাৰাশাস্তি কৰিছে আমি আজি বন্ধটো দিবলগা হ'ল এইকাৰণে যে আমি যিটো 10 টকা ভাড়া লৈ আছোঁ সেইটো আচলতে লিগেল ভাড়া নহয় আমাক চৰকাৰে 7 টকাহে ভাড়া ল'ব দিছে আচ্ছা আমি চৰকাৰক আবেদন নিবেদন কৰি আছোঁ যোৱা মে' মাহৰ পৰা যে 50% যাত্ৰী লৈ আমি কেতিয়াও গাড়ীখন চলাব নোৱাৰোঁ আৰু চৰকাৰে এইটো ভালদৰে বুজি পায় মে' মাহৰ পৰা আপোনালোকে মে' মাহৰ পৰা মোৰ তাতে ডকুমেণ্টছ আছে আপোনাক লাগিলে দিম মে' মাহৰ পৰা আমি কৈ আছোঁ যে আপুনি 50% যাত্ৰীৰে আমি গাড়ীখিনি চলাব নোৱাৰিম আৰু তেওঁলোকৰ এক্সপাৰ্ট আছে পৰিবহণ বিভাগত MBI আছে তেওঁলোকে হিচাপ কৰি চাব লাগে এখন গাড়ী গুৱাহাটীৰ পৰা তিনিচুকীয়া গ'লে বা বেলতলাৰ পৰা আদাবাৰী গ'লে কিমানখিনি খৰচ হয় আৰু আমি কিমান পইচা পাওঁ এইবিলাক বিবেচনা নকৰি একপক্ষীয়ভাৱে এটা অৰ্ডাৰ উলিয়াই দিছে 50% যাত্ৰী আমাৰ মাননীয় স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এবাৰ হেৰিত আমাৰ ধুবুৰীত কৈছিল যে আপোনালোকে গাড়ীবিলাক চলাওক 50% বোলে 50%টো ছাৰ আমাৰ নপচায় তেতিয়া তেওঁ কৈছিল যে আপোনালোকে আধা বাকী ছিটটোৰ ভাড়া বাকী হেৰিৰ পৰা লৈ ল'ব যাত্ৰীৰ পৰা ল'ব এই বস্তুটো মুখেৰে কৈছে এইটোতো আৰু আইন হিচাপে নহয় গতিকে আপোনালোকে আপোনালোকে অবৈধভাৱে বা 10 টকা কৰিছিল আপোনালোকে ঠিক অবৈধভাৱে নহয় যেতিয়া আমি চৰকাৰক অনুৰোধ জনোৱাৰ পিছত যেতিয়া আমাক ভাড়াটো দিয়া নাছিল তেতিয়া আমাৰ ষ্টাফখিনিয়ে যাত্ৰীসকলৰ লগত বুজাবুজি কৰি 7 টকাৰ ঠাই 10 টকা লৈছিল এইটো আজি কিছুদিনৰ পৰা লোৱাৰ ফলত ছ'চিয়েল মিডিয়া বিভিন্ন চেনেলবিলাকত বিভিন্ন প্ৰতিক্ৰিয়া হ'ল 8টা কৰি বিভিন্ন ডিষ্ট্ৰিক্টৰ পৰা ইয়াইছে আনি আজি এমাহৰ পৰা গোটেই গুৱাহাটীখনত যিটো মানে জাপি দিছে দি পেলাই ছ'চিয়েল ডিষ্টেন্স নামত হাজবেণ্ড ৱাইফো যদি এটা ছিটত বহিছে আমাৰ 2000 টকা ফাইন মেক্সিমাম 20,000লৈকে ফাইন কৰিছে তেওঁলোকে আচ্ছা আমি বিষয়খিনি আলোচনা কৰোঁ এইখিনি এজন সচেতন দৰ্শকৰ পৰা এটা ফোন কল আছে আমি ফোন কলটো লৈ ল'ব বিচাৰিছোঁ হয় আপুনি কোনে কৈছিলে আৰু ক'ৰ পৰা কৈছিলে আৰু আপোনাৰ প্ৰশ্নটো জনাব হয় কওক আপোনাৰ প্ৰশ্নটো কওক আৰু কোনে কৈছিলে আপুনি ক'ৰ পৰা কৈছিলে এই মই তাৰমানে এই গাড়ীৰ বিষয়টো ক'ব গৈছিলোঁ মানে চৰকাৰৰ কোনো এটা মানে লিমিটেশ্যন নহয় যে মই পৰহি গুৱাহাটীলৈ গ'লোঁ 5 চালৰ পৰা মোৰ 400 টকা লৈছে চিংগুল কি গাড়ী আহিছিলে আপুনি 400 টকা লৈছিলে মই গাড়ীত গৈছিলোঁ মানে চাৰি আহি আপুনি পাব্লিক বাছত আহিছিলে নে অন্য কোনো বাহনত পাব্লিক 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 বাছত গৈছিলোঁ হয় আৰু আহাতে আপোনাৰ 350 টকা লৈছে মই মানে 5 চালৰ পৰা গৈছিলোঁ মোৰ বাক্সা ডিষ্ট্ৰিক্টত ঘৰ মোৰ দেৱেন্দ্ৰনাথ মোৰ নাম হয় তাৰমানে আপোনাৰ 400 টকা লৈছে গাড়ী ভাড়াতে মানে চৰকাৰৰ কি এটা লিমিটেশ্যন নহয় চৰকাৰে তাৰমানে এনেকুৱা মানে ভাড়া এটা মানে হেৰি কৰিছে যে পাব্লিক কেনেকৈ চলিব গতিকে পাব্লিকক পাব্লিকৰ এইটো অৱস্থা যদি হয় এই যে চৰকাৰৰ যে এটা লিমিটেশ্যন নহয় গাড়ীবিলাকৰ এইটো সুবিধা দিয়ে আৰু গাড়ীবিলাকৰ ড্ৰাইভাৰ মানে যিবিলাক চেকাৰ চেকাৰবিলাকে তাৰমানে আচলতে গাড়ী এখনত লেখা ৰাখিব লাগে যে গাড়ীত কিমান ভাড়া ল'ব কিন্তু চেকাৰে তাৰমানে আপোনাৰ এনেকুৱা তাৰমানে যাৰ যেনেকুৱাই সেনেকুৱাই এটা লৈছে এইটো এইটো বৰ ডাঙৰ কথা হৈছে এইটো আপোনালোকৰ হয় এক গুৰুতৰ অভিযোগ কৰিছে যে যি 5 চালৰ পৰা গুৱাহাটী আহিবলগীয়া হৈছে তাত আহোঁতে 400 টকা আৰু যাওঁতে 350 টকা তেওঁ ভৰিবলগীয়া হৈছে অৰ্থাৎ এই যে যাত্ৰীসকলৰ সৈতে যে আপোনালোকে বুজাবুজি কৰি দামটো বৃদ্ধি ভাড়াটো বৃদ্ধি কৰিছে তাৰ আঁৰত একাংশই আচলতে এনেধৰণে অত্যাধিক দাম ভাড়া ল'বলৈ সুযোগ লাভ কৰিলে নেকি বাৰু সেইটোতো আমি সেইকাৰণে চৰকাৰখন যিহেতুকে নিৰপেক্ষ হিচাপে মালিক পক্ষ আৰু যাত্ৰীসকলৰ কাৰণে সিহঁতে চাব লাগে আৰু সিহঁতে যদি নিৰ্ধাৰিত এটা ভাড়া লিখিত আকাৰে দিলে হয় এনেকুৱা সমস্যাবিলাক নাহিল হয় এতিয়া এয়াৰ সুযোগ লৈ পেলাই কিছুমান নিৰীহ যাত্ৰীৰ পৰা তেওঁলোকে ডাবল ট্ৰিপুললৈকে ভাড়া লোৱা বুলি আমি অভিযোগ পাইছোঁ এইটো কাৰণে বাৰে বাৰে আমি চৰকাৰক কৈছোঁ যে আপোনালোকে সামান্য পৰিমাণে আপোনালোকে ভাড়াটো বঢ়াই দিয়ক আৰু ৰোড টেক্স আমাৰ ছমাহ হ'ল ছমাহৰ ৰোড টেক্সটো মাফ কৰি দিয়ক আৰু যেতিয়া আমি এতিয়া 50% যাত্ৰী ল'ম 50% টেক্স লওক 50% ইঞ্চুৰেঞ্চ লওক সমিল মিলত আমি তেনেধৰণে এই কোভিড যিটো মহামাৰী তাত পাৰ কৰি দিয়াৰ কাৰণে আমি চেষ্টা কৰি আছোঁ আৰু আমাৰ 4টা পৰিয়াল এই গাড়ীখনৰ পৰা চলি থাকে
কিন্তু আপোনালোক আৰু চৰকাৰৰ মাজৰ এই যুঁজখনত কিন্তু সৰ্বসাধাৰণ ৰাইজ আজি ভুক্তভোগী। মই সোণমণি দত্ত ডাঙৰীয়াৰ ওচৰত যাব বিচাৰিছোঁ, কি ক'ব বিচাৰিছোঁ এজন সচেতন দৰ্শক হিচাপে আৰু এজন সচেতন ৰাইজ হিচাপে? প্ৰথম কথা আপুনি চাওক যে দুই মহৰ যুঁজত বিৰিণাৰ মৰণ, এই কথাটো আমাৰ সকলোৱে জানে। এফালে যেনেকৈ এই গোটেই দায়িত্বটো লোৱা উচিত চৰকাৰখনে, কাৰণ চৰকাৰৰ এইটো দায়িত্ব। যেনেকৈ ক'ভিড আৰম্ভ হোৱাৰ আগতে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ক'ত 100খন বিচনা বনাব লাগিব, ক'ত কি কৰিব লাগিব, আগতীয়াকৈ যিটো প্ৰস্তুতি চলাইছিলে ক'ভিডৰ কাৰণে, এই একে প্ৰস্তুতি এই পৰিবহণ নামৰ যিটো বিভাগ আছে তাত এজন মন্ত্ৰী আছে, সেই মন্ত্ৰীজনৰ চিন্তা চেতনা নাই নেকি, তেওঁ দূৰদৰ্শিতা নাই নেকি, তেওঁ এনেকুৱা অদক্ষ মানুহ কিছুমান এই যে মন্ত্ৰীসভাত গৈ বহি আছে, তেওঁলোকে কি কাৰণে বহি আছে তাত? আজি ইমান যাত্ৰী এখেতলোকৰো যুক্তি নিশ্চয় আছে যে এখেতলোকে ক'ব বিচাৰিছে যে এজন মানুহে মই যদি আজি শিৱসাগৰলৈ যাওঁ তেতিয়াহ'লে মই যদি দুইটা ছিটৰ যদি পইচা দিবলগীয়া হয়, আৰু এই বাছবিলাকত এই প্ৰশান্ত দত্তৰ দিনৰ চুৰবিলাক নুঘূৰে নহয়, সাধাৰণ সৰ্বসাধাৰণ মানুহ ঘূৰে, যিবিলাকৰ মাৰ্চিডিজ গাড়ী নাথাকে নহয়। যদিহে এই প্ৰটকলটো, ক'ভিড প্ৰটকলটো যদি সৰ্বসাধাৰণ মানুহৰ কাৰণে সদায় প্ৰযোজ্য কৰিব লাগে, বাছত যদি প্ৰযোজ্য কৰিব লাগে, তেতিয়াহ'লে এই বিলাসী গাড়ীবিলাকত ঘূৰি ফুৰা মানুহবোৰ আপুনি চাবচোন, পুলিচৰ আৰক্ষীৰ গাড়ীবিলাক চাবচোন, আপোনালোকে তাত কেইজন কেনেকুৱা ধৰণে যায়, বিভিন্ন গাড়ীবিলাকত ক'ত ক'ভিড প্ৰটকল মানি চলা হৈছে, গতিকে ক'তো ক'ভিড প্ৰটকল মানি চলা নাই। কেৱল বাছখনত যদি ক'ভিড প্ৰটকলৰ কথা ক'বলৈ যায় তেতিয়াহ'লে এইটোতো অতি প্ৰাসংগিক নহয়। আপোনাৰ প্ৰতিবেদনখনতে আমি দেখিছোঁ যে কিমান হাৰেচমেণ্ট পাইছে মানুহে, মেডিকেল অহা মানুহজনে য'ত আজি 700 টকা, অহা যোৱা 700 টকা তেওঁ খৰচ কৰিবলগীয়া হৈছে। আজি এজন মানুহে যদি এতিয়া চাৰিওফালে বন্ধ, কোনোবাই তামোলৰ দোকান এখন দি খাই আছিলে, তেওঁ ঘৰৰ পৰা ওলাবই লাগিব বাহিৰলৈ, গতিকে তেওঁ আজি ক'ৰ পৰা দিব তেনেকৈ ইমানখিনি পইচা? আল্টিমেট গোটেই হাৰেচমেণ্টটো গৈ পেলাই সৰ্বসাধাৰণ ৰাইজৰ মাজত পৰিছেগৈ। গতিকে চৰকাৰে যদি শীঘ্ৰে ইয়াৰ এটা কিবা ব্যৱস্থা নলয় তেনে মানুহখিনি কাইলৈ ক্ৰিমিনেল হ'ব, মানুহখিনিয়ে ক্ৰাইম কৰিব, ক্ৰাইম সমাজত দিনক দিনে বাঢ়ি যাব, নহ'লে মানুহখিনিয়ে কি কৰিব? কাৰণ মানুহটো ক'ৰবালৈ যাবইলগীয়া হ'ব। আজি গোটেই এই যিটো ব্যৱস্থা চৰকাৰে আজি, চৰকাৰৰ যিটো অদূৰদৰ্শিতা, যিটো অদক্ষতা, যিটো তেওঁলোকৰ অকমন্যতা, তেওঁলোকৰ যিটো দূৰদৰ্শিতাৰ অভাৱ যিটো আমি দেখিছোঁ, ই কিন্তু এটা বৰ ভয়াৱহ বিপৰ্যয়ৰ মাজলৈ আমাৰ গোটেই মানুহখিনিক লৈ গৈছে। মই ভাবোঁ যে চৰকাৰে এইটো ক্ৰিমিনেল সৃষ্টি কৰিবলৈহে গৈ আছে যেন পাইছোঁ আমি। হয়, মই তেনেদৰে কওঁ। হয়, আব্দুল ৰাজাক ডাঙৰীয়া, দেখিবলৈ পোৱা গ'ল যে চৰকাৰৰ পৰা আপোনালোকে সঁহাৰি পোৱা নাছিলে, আপোনালোকে কৈছিলে যে মূল্য নিৰ্ধাৰণ, ভাড়া নিৰ্ধাৰণ কৰি দিব লাগে, আৰু তাৰ পৰিপ্ৰেক্ষিতত আপোনালোকে আজি এনেধৰণৰ কাৰ্যসূচী ঘোষণা কৰিবলগীয়া হ'ল। কিন্তু সৰ্বসাধাৰণ ৰাইজ ইয়াৰ ফলত ক্ষতিগ্ৰস্ত হৈছে, আজি সৰ্বসাধাৰণ ৰাইজ ভুক্তভোগী। এনেধৰণৰ কাৰ্যসূচী নলয়, বিকল্প অন্য কাৰ্যসূচী নাছিলে নেকি যি আপোনালোকে চৰকাৰক প্ৰেছাৰ দিব পাৰিলেহেঁতেন, চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰিব পাৰিলেহেঁতেন? চাওক, এটা কথা মই স্পষ্ট কৰিছোঁ যে আমি সদ অসম মটৰ শ্ৰমিক যুটীয়া পৰিষদে ভাড়া বৃদ্ধিৰ প্ৰস্তাৱটোতকৈ আমি বেছি গুৰুত্ব দিছিলোঁ যে ৰাইজৰ সুবিধা হোৱাকৈ তৈলজাত সামগ্ৰীৰ মূল্যবৃদ্ধি ৰোধ কৰি ক'ভিড প্ৰট'কলৰ যিবিলাক নিয়ম নীতি আছে তাৰে ভিতৰত এই মটৰ শিল্পটো জীয়াই ৰখাৰ স্বাৰ্থত চৰকাৰে কিছু ৰাজসাহাৰ্য প্ৰদান কৰি ৰাজসাহাৰ্যৰ জৰিয়তে মালিক আৰু শ্ৰমিকসকলৰ যিটো সমস্যাৰ সন্মুখীন হৈ আছে, এই 50% যাত্ৰীলৈ যিটো সমস্যা হৈছে, এই সমস্যা দূৰ কৰাৰ দায়িত্ব চৰকাৰৰ আছিল। আপোনাৰ মই মাজতে আপোনাৰ সৈতে পুনৰ কথা পাতি দেখা, এজন সচেতন দৰ্শকৰ এটা ফোন কল আছে, আমি ফোন কলটো লৈ ল'ব বিচাৰিছোঁ। হয়, আপুনি কোনে ক'লে, ক'ৰ পৰা ক'লে আৰু আপোনাৰ প্ৰশ্নটো জনাব। হেল্ল' হয় হয়, মই শিৱসাগৰৰ পৰা কৈছোঁ। হয়, আপোনাৰ প্ৰশ্নটো জনাব। আচ্ছা, প্ৰশ্নটো হৈছে যিটো আজি মানে তেওঁলোকে পৰিবহণ নিগমৰ পৰা কি হেৰি যিটো মানে ষ্ট্ৰাইক কৰিছে থকা বন্ধ, তেওঁলোকে ডাবল ভাড়া বিচাৰিছে, কিন্তু মই কৈছোঁ যে গোটেই গাড়ীবিলাক যিবোৰ ট্ৰেকাৰ চেকাৰ আছে, মেজিক আছে, সেইবিলাকত পুৰা মানুহ লৈ গৈছে, কিন্তু তেওঁলোকে যিটো 50% সেইটো মনা নাই, আৰু পুৰা ভাড়া লৈ আছে তেওঁলোকে, পুৰা ভাড়া লৈ থকাৰ পিছত আকৌ তেওঁলোকক কিয় ডাবল ভাড়া লাগে? তেওঁলোকেতো 50% মানুহ নিয়া নাই, তেওঁলোকে পুৰা মানুহ নিয়ে, গতিকে এইটোৰ ওপৰত এটা তদন্ত কৰিব লাগে হেৰিয়ে চৰকাৰীভাৱে। শিৱসাগৰত এইটো চলি আছে, শিৱসাগৰৰ পৰা ডিমৌ যোৱা, নাজিৰা যোৱা, তেনেকুৱা কিছুমান ট্ৰেকাৰ মেজিকত সেইটো চলি আছে, কিন্তু এই অভিযোগটো এনেকুৱা যে এই ক্ষেত্ৰত দায়িত্ব হ'ল চৰকাৰৰ। চৰকাৰৰ কোনো সুস্পষ্ট নীতি নাই, চৰকাৰৰ সুস্পষ্ট নিৰ্দেশনা নাই। ক'ভিড প্ৰট'কলৰ সময়ত চৰকাৰে এইবিলাক ক্ষেত্ৰত উপযুক্ত হৈ পদক্ষেপ ল'ব লাগে। যদি বাছ চলাব দিছে, বাছৰ মালিকসকলে বাছখন চলাব পৰা পৰ্যায়ত তেওঁলোকে সুবিধা কৰি দিব লাগিব। ৰাজসাহাৰ্যৰ নামত তেওঁলোকে একো দিয়া নাই।
আৰু মটৰ শ্ৰমিকখিনিয়ে সদায় চৰকাৰ আৰু মালিকৰ নিৰ্দেশনা মতে তেওঁলোকে সেৱা আগবঢ়াই আহিছে। মটৰ শ্ৰমিকে নিজাববীয়াকৈ কোনোদিন কোনো কাম কৰিব নোৱাৰে। তেওঁলোকৰ ওপৰত মালিক পক্ষ আছে আৰু চৰকাৰ পক্ষ আছে, এই দুটা পক্ষৰ নিৰ্দেশনা মতে তেওঁলোকে ছাৰ্ভিচ দি আছে। গতিকে এটা কথাই জনাম যে এই সময়ত আটাইতকৈ বেছি যদি এই লকডাউনৰ সময়ত কৰোণাৰ নামত যদি সবতকৈ বেছি ক্ষতিগ্রস্ত হৈছে মটৰ শ্ৰমিকসকল হৈছে। তেওঁলোকে চৰকাৰীভাৱে চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ সা সুবিধা পোৱা নাই। বিভিন্ন ঠাইত আপোনালোকে গম পাব যে বিভিন্ন ঠাইত মটৰ শ্ৰমিকসকলে খাদ্যৰ অভাৱত পৰিয়াল পোহপাল দিব নোৱাৰি, তেওঁলোকে হতাশাগ্ৰস্ত, মৃত্যুবৰণ কৰিব লাগিছে, আত্মহত্যা কৰিব লগা হৈছে। গতিকে আজি এই কথাটোৱে ক'ব বিচাৰিছোঁ যে মটৰ শ্ৰমিকসকল বিভিন্ন সময়ত দেখা গৈছে যে বলিৰ পথা সজোৱা হৈছে মটৰ শ্ৰমিকসকলক। চৰকাৰে সুস্পষ্ট নীতি নিৰ্ধাৰণ কৰিব লাগে আৰু তেওঁলোকে উচিত ব্যৱস্থা লৈ। আমি প্ৰথমতে বিৰতিৰ পিছত অহাৰ পাছত আমি প্ৰথমতে এটা ফোন কল লৈ ল'ব বিচাৰিছোঁ। এজন সচেতন দৰ্শকৰ এটা ফোন কল আছে, আমি ফোন কলটো লৈ ল'ব বিচাৰিছোঁ। হয়, আপুনি কোনে ক'লে, ক'ৰ পৰা ক'লে আৰু আপোনাৰ প্ৰশ্নটো জনাব। মই দীপেনৰ শৰ্মা কৈছো। হয়, আপোনাৰ প্ৰশ্নটো জনাব। মোৰ প্ৰস্তাৱটো হৈছে যে আপুনি যি ধৰণত গাড়ীবিলাকত যি মানুহবিলাক নি আছে তাৰ অপৰঞ্চিত অপৰঞ্চিত তাৰমানে ভাড়াবিলাক বৃদ্ধি কৰি আছে। আনকি দুটা চিটত পৰিও বহাত পৰিও থিয়া দিও মানুহ লৈ গৈ আছে, তথাপিও তাৰমানে মানুহ তাৰমানে ভাড়াটো কিন্তু ডাবল তাৰমানে ভাড়া। নিশ্চয়, মই ইব্ৰাহিম আলী ডাঙৰীয়াৰ ওচৰত যাব বিচাৰিছোঁ যে শিৱসাগৰৰ এগৰাকী সচেতন দৰ্শকে জনাইছিলে যে তাত ট্ৰেকাৰ বা তেনেধৰণৰ জাতীয় বাহনসমূহত আপোনাৰ সকলো আসনতে যাত্ৰীক লৈ যোৱা হৈছে, কিন্তু তাৰ পাছত আজিৰ তাৰিখত আকৌ পুনৰ ভাড়া বৃদ্ধি কিয় কৰিব লাগে তেওঁ প্ৰশ্ন কৰিছিল। আৰু এজন সচেতন দৰ্শকে কৈছে যে দুজনকৈ বহোৱা নাই কিন্তু থিয়কৈ হ'লেও লৈ গৈছে আৰু অত্যাধিক ভাড়া আদায় কৰা হৈছে। কিয়া এই যিটো ক'ভিড প্ৰট'কলৰ কথা কৈ থকা হৈছে, এই ক'ভিড প্ৰট'কলটো আচলতে উঠাই দিব লাগে এতিয়া মোৰ হিচাপত, কাৰণ এইটো ৰাখি লাভ নাই। কাৰণ আজিৰ তাৰিখত আজি সকলো নিয়ম ভংগ কৰা হৈছে। আজি আপোনালোকৰ কেমেৰাত নিশ্চয় ধৰা পৰিছে, আজিৰ বাছবিলাকত আপোনাৰ পাঞ্জাবাদী মানুহ লৈ গৈছে। তেনেস্থলত এই প্ৰাইভেট ছেক্টৰৰ যিখিনি মানে বাহন, কমাৰ্চিয়েল বাহন, এইখিনি বাহনে কিয় ক'ভিড প্ৰট'কল মানিব লাগে যদি চৰকাৰী বাহনবিলাকত প্ৰট'কল নাই? দ্বিতীয় কথাটো হৈছে কি, চৰকাৰে তাৰমানে কৰিলে লীলা আৰু আমি সৰ্বসাধাৰণে কৰিলে মানে ধৰি বান্ধি কিলা, এনেকুৱা নিয়ম হ'লে তাৰমানে আমাৰ মানে কোনোবিধে এনেকুৱা নিয়ম হ'ব নোৱাৰে গণতন্ত্ৰ দেশত। আৰু মই চৰকাৰখনক কৈছোঁ, আপোনালোকে কৌশলী ফেঁচিবাদী শাসন বন্ধ কৰক, কাৰণ আপোনালোকৰ এই কৌশলী ফেঁচিবাদী শাসনে আমাৰ সৰ্বসাধাৰণ মানুহক মানে সৰ্বস্বই মানে শেষ কৰি পেলালে ইতিমধ্যে। আৰু আপোনালোকে ক'ভিডৰ নামত আৰু কিমানখিনি মানুহক জুৰুলা কৰিব? গতিকে এই মুহূৰ্তত আপোনাৰ কেনেকুৱা কণ্ডিশ্যন হৈছে, আপোনাৰ পুঁজিপতিসকলক তেওঁলোকে সৰ্বসাধাৰণ মানুহৰ তেজ শুহিবলৈ মানে সৰ্বত্ৰে লগাই দিছে, তেওঁলোকক পুঁজিপতিসকলক সুবিধাকণ দিছে, কিন্তু আমাৰ যিখিনি সৰ্বসাধাৰণ যিখিনি দুৰ্ভগীয়া দুৰ্ভগীয়া নিবনুৱা আছিল সেইসকলৰ আজিৰ তাৰিখত এমুঠি চাউলো মানে মানে এই মটৰ শ্ৰমিকে মানে মানে তেওঁলোকে পোৱা নাই মানে সাহায্য হিচাপে। যিটো সময়ত ক'ব গ'লে আপোনাৰ ভাৰতবৰ্ষৰ মানে অন্যতম বিভাগ হৈছে আপোনাৰ পৰিবহণ বিভাগটো, যিটো বিভাগে সৰ্ববৃহৎ তাৰমানে ৰাজ মানে তেওঁলোকৰ চৰকাৰৰ ৰাজকোষলৈ যায়। তেনেস্থলত এই মটৰ শ্ৰমিকখিনিক সম্পূৰ্ণভাৱে মানে এলাগি কৰিছে, অৱহেলিত কৰা হৈছে আমি দেখিবলৈ পাইছোঁ। সেইটো বুজিছোঁ, কিন্তু ইব্ৰাহিম আলী ডাঙৰীয়া, সৰ্বসাধাৰণ ৰাইজক কিয় পণবন্দী কৰা হ'ল? বিকল্প আপোনালোকৰ কোনো ধৰণৰ নিশ্চিতভাৱে আছিল? চৰকাৰে আমি বন্ধ দিয়াৰ আগত চৰকাৰে আমাক আলোচনাখন মাতিব লাগিছিলে। চৰকাৰে কি আজি বন্ধ দিয়াকলৈকে কিয় ৰখিব লগা হ'ল? অহাকালি আমাক অহাকালি মতাৰ পৰিৱৰ্তে যোৱাকালি আমাক কিয় নামাতিলে? যদি যোৱাকালি মাতিলে হয় নিশ্চিতভাৱে এই আজিৰ যিটো পৰিৱেশ সৰ্বসাধাৰণে যিটো ভুগিব লগা হৈছে এইটো হয়তো ভুগিব নালাগিলহেঁতেন। আজি ৰাইজে বুজা উচিত যে অকল তাৰমানে পাব্লিক ছেক্টৰত মানে কৰ্মচাৰীখিনিক দোষাৰোপ কৰিলে নহ'ব। কাৰণ ইব্ৰাহিম আলী লৈ যাওঁ, এইখিনি আমাৰ ফোন কল এটা আছে, আমি সেইটো ফোন কলটো লৈ ল'ব বিচাৰিছোঁ। হয়, আপুনি কোনে ক'লে, ক'ৰ পৰা ক'লে আৰু আপোনাৰ প্ৰশ্নটো জনাব। নমস্কাৰ, হয় কওক। মই বাক্সা ডিষ্ট্ৰিক্টৰ পৰা কৈছোঁ। হয়, আপোনাক টিহুৰ পৰা কৈছোঁ। হয় হয়, আপোনাৰ প্ৰশ্নটো ক'ব। মই গুৱাহাটীত যাই আছোঁ কিবা এটা বেলেগ কামৰ কাৰণে, অলপ অসুখৰ কাৰণে। এই গাড়ীখনত তাৰমানে কি জানো, গাড়ীটো 400-500 এনেকে ভাড়া লৈছে অহা যোৱা, আৰু আপোনাৰ এই যিবিলাকে দিব নোৱাৰি গাড়ীৰ পৰা নামাই দিছে বাটতে সেইকাৰে। গতিকে
অত্যাধিক ভাড়া লোৱা হৈছে। টিহুৰ পৰা এজন মানুহ ইয়ালৈ গুৱাহাটীলৈ আহিবলৈ হ'লে 450 টকা ভৰিবলগীয়া হৈছে, আৰু যদি তেওঁ সেই নিৰ্ধাৰিত ভাড়া দিব নোৱাৰে, অত্যাধিক ভাড়া যদি তেওঁ দিব নোৱাৰে, তেওঁ গাড়ীৰ পৰা নমাই দিয়া হৈছে বুলি কৈছে। এনেধৰণৰ ঘটনা কি হ'ব পাৰিছে আচলতে? প্ৰথমে মই দুখ প্ৰকাশ কৰিছোঁ যিয়ে এই কামটো কৰিছে, যিজনে আমাৰ যাত্ৰীসকলক এনেধৰণে নমাই দিছে। ইয়াৰ কাৰণে মই সম্পূৰ্ণ চৰকাৰক দুখ দিছোঁ, এইকাৰণেই দুখ দিছোঁ, চৰকাৰে এই কথাটোত যোৱা মে' মাহৰ পৰা গুৰুত্ব দিয়া নাই। নিৰ্ধাৰিত তেওঁলোকে যদি এটা ভাড়া ধৰি দিলেহেঁতেন, যেতিয়া যাত্ৰীসকলে সেইখন দেখুৱাব পাৰিলে যে তোমালোকে কিয় লোৱা ভাড়াটো, এইখন চৰকাৰে এই ধৰণে দিছে। এতিয়া চাওক, 50% যাত্ৰী নিব দিছে, কিন্তু কোনো ধৰণৰ আমাক ছাবচিডি হ'ব। মই এইখিনিতে আপোনাক এটা কথা সুধিব বিচাৰিছোঁ। আপুনি বিৰোধীলৈ যোৱাৰ পূৰ্বে আপুনি কৈছিলে যে যাত্ৰীসকলৰ সৈতে বুজাবুজি কৰি আপোনালোকে এটা ভাড়া নিৰ্ধাৰণ কৰিছিলে। এতিয়া এইমাত্ৰ যিটো ফোন কল আহিলে তাত কোৱা হ'ল যে সেই ভাড়া দিব নোৱাৰে, তেওঁ গাড়ীৰ পৰা নমাই দিয়া পৰ্যন্ত হয়। কিন্তু তাৰ বিপৰীতে যদি আমি প্ৰশ্ন কৰোঁ যে আপোনালোকে যিটো ভাড়াৰ নিৰিখ ধাৰ্য কৰিছিলে, সেই নিৰিখ আপোনালোকে তাত দি থোৱা হৈছিলে নাই? এইটো চাওক, এইটো আমি হেৰি যিবিলাক লাইন বাছ আছে বা বাহিৰত আছে সেইটো কথা মই কোৱা নাই, এইটো মই চিটি বাছৰ বিষয়ে কৈছোঁ। চিটি বাছত আমাৰ মেক্সিমাম ভাড়া 23 টকা, 23 টকাত 25 টকা লৈছিল, 2 টকা বা 3 টকা ভাড়াটো এটা বুজাবুজি থৈছিল। কিন্তু বাছৰ ক্ষেত্ৰত সেইটো মই নাজানো, কাৰণ বাছৰ লগত মোৰ কোনো কানেকশ্যন নাই। এটা ফোন কল আছে, আমি সেই ফোন কলটো লৈ ল'ব বিচাৰিছোঁ। অঁ হয়, আপুনি কোনে ক'লে, ক'ৰ পৰা ক'লে, আৰু আপোনাৰ প্ৰশ্নটো জনাব। হেল্ল' হয় শুনা পাইছা, মোৰ নাম ধ্ৰুৱজ্যোতি বৰা, মই যোৰহাটৰ পৰা কৈ আছো। এতিয়া শিৱসাগৰ অলপ আগত এটা এগৰাকী মানুহে ফোন কৰিছিলে যে মানুহখিনি যিটো ভাড়াৰ ওপৰত তেওঁ কৈছে, হেল্ল' হয় কওক, তেওঁলোকে মানুহখিনি ভাড়া বেছি নিছে, ট্ৰেকাৰে নিছে, কিবা মেজিকে দিছে, কিবা কৈ আছে তেখেতে। তাৰ প্ৰশ্নটো তেখেতসকলে দিছেতো, দিয়াটো যিটো দিছে, মটৰ পৰিবহণ সংস্থাৰ মানুহ 4 জন আছে, তেখেতসকলে যিটো দিছে মই সেইটো উত্তৰটো ভালকে দিছে বুলি ভবা নাই। সেইকাৰণে মই আপোনাক ক'ব বিচাৰিছো, প্ৰথম কথাটো হৈছে চৰকাৰে যেতিয়া আমাৰ যিখিনি দাবী আমি স্মাৰক পত্ৰ জনাইছিলো কৰোণা কালত, মানে লকডাউনৰ সময়ত, তেওঁলোকে সেই দাবীসমূহ কোনো ধৰণৰ ফুলফিল নকৰিলে। আমাক সহায় লাগে বুলি বিচাৰিছো, তেওঁলোকক জনোৱা হৈছে, লিখিত আবেদন দিছো চৰকাৰক, ট্ৰান্সপৰ্ট মিনিষ্টাৰক দিছো, সকলো, তেওঁলোকে সঁহাৰি জনোৱা নাই। ছেকেণ্ড কথাটো হৈছে, এতিয়া আমি কৰোণা কাল সময়ছোৱাত আমি গাড়ীত লৈছে টেক্সৰ ফাইন দিবলগীয়া হৈছে, সেই ফাইনখিনিতো আমি তাক দিব লাগিব জনসাধাৰণৰ পৰা, প্ৰথম কথা। ছেকেণ্ড কথাটো হৈছে আমাৰ ডিজেলৰ মূল্য 22 টকাকে বঢ়াইছে, বৰ্তমান ডিজেলৰ মূল্য 22 টকা বঢ়াইছে, আৰু প্ৰতিটো পাৰ্টছত প্ৰায় এপ্ৰক্স 50% বঢ়াই দিছে। যদি সকলোৰ দাম তেওঁলোকে বঢ়াই দিয়ে, আমি যিসকল যাত্ৰী আছে তেওঁলোকৰ পৰা বেছি পইচা ল'বই লাগিব। থাৰ্ড কথাটো হৈছে আমি বস্তু বেছি দামত কিনিম, আমি বেছি দামত বিক্ৰী কৰিম, আমি হ'লোঁ বণিক, আমাৰ গোটেই পৰিবহণ সংস্থাটো যিখিনি প্ৰাইভেট ছেক্টৰ গাড়ী আছে, আমি বণিক, আমি চৰকাৰৰ পৰা বস্তু দামত কিনিম, আমি দামত বস্তু ল'ম, দামত বস্তু লৈ দামত বস্তু বিকিম। গতিকে সকলো যাত্ৰীক জনোৱা হৈছে যে আপোনালোকে আমাৰ লগত প্ৰতিবাদ কৰাতকৈ চৰকাৰৰ ওচৰত প্ৰতিবাদ কৰক, বস্তুৰ দাম কমাবৰ কাৰণে। আমি যদি কালিলৈ এই কৰোণা অৱস্থা নাথাকে, আমাৰ গাড়ীত ফুল মানুহ যায়, তেতিয়াও আমি দামত গাড়ী চলাব লাগিব, যিহেতু ডিজেলৰ মূল্য বাঢ়িছে, যিহেতু পাৰ্টছৰ মূল্য বাঢ়িছে, যিহেতু মবিলৰ দাম বাঢ়িছে, সেই সকলো বিশেষকৈ সকলোকৈ দুখৰ কথা, ফিটনেছৰ দাম 5 টকাৰ পৰা গৈ 50 টকা, যিটো আমি আজি অতি দুখৰ কথা হৈ পৰিছে আমাৰ মাজত, যে আমি 10 গুণ বাঢ়িছে। এই 10 গুণ বঢ়া চেপ্টাৰটো প্ৰথমে চৰকাৰে বন্ধ কৰক, এই চেপ্টাৰটোৰ কাৰণে আমি জনসাধাৰণৰ মূৰত মাৰ দিবলগীয়া আছে। কাইলৈ মোৰ ল'ৰাটো মোৰ যাত্ৰী হয়, বেলেগখন গাড়ী যাত্ৰী, গতিকে মোৰ ল'ৰাটো হৈ দাম ভৰিবলগীয়া হৈছে, মানে মই এখন গাড়ী মোৰ ল'ৰাটোক তাত বেলেগখন গাড়ী যাত্ৰী, এতিয়া মোৰ ঘৰত 4টা যাত্ৰী আছে, গতিকে মোৰ 4টা যাত্ৰীক মোৰ প্ৰব্লেম উঠিছে অকল চৰকাৰৰ কাৰণে। আজি আলু পিঁয়াজৰ সকলো দাম বাঢ়িছে, সকলো দাম বাঢ়ি গ'লেও জনসাধাৰণ আগবাঢ়ি অহা নাই, আমাৰ কথাটোলৈ চৰকাৰে কিয় জনসাধাৰণ ইমান আগবাঢ়ি আহিছে? জনসাধাৰণে দাম মূল্য বৃদ্ধিৰ ক্ষেত্ৰত ৰোধ কৰিবৰ কাৰণে চৰকাৰক প্ৰতিবেদন জনাওক, মূল্য বৃদ্ধি কমি আহিব, নিশ্চয় আমি ভাড়া কমাই ল'ম। ফোনমণি ৰতনগৰীয়া, তেখেতে কৈছে যে ৰাইজে তেওঁলোকৰ বিপৰীতে নহয় বা চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰিব লাগে। আচলতে কথাটো তেনেকুৱা, প্ৰথম কথা হৈছে কি, পৰিবহণ সংস্থা আপোনালোককো অনুৰোধ কৰিম যে আপোনালোকো জনসাধাৰণৰ প্ৰতি দায়বদ্ধ হোৱা উচিত, জনসাধাৰণৰ দুখ দুৰ্দশাৰ কথা আপোনালোকে ভবা উচিত,
কারণ এটা আপনাদের নিজে স্পষ্টভাবে শুনেছে যে এটা যেটা ফোন কল আছে এই ফোন কলকাতা কোয়া হয়েছে যে 500 টাকালেকে ইয়ার ভাড়া আদায় করে লওয়া হয়েছে ঠিক আছে ডকাইতি হয়েছে কিন্তু অর্থাৎ তাত আপনার কোনো নিয়ন্ত্রণ নাই নাকি যে লওয়া উচিত নাকি ইমান যেত নাকি আগতে যত 10 টাকাত আছে আপনাদের 20 টাকা লোব পারে তাত আপনাদের 50 টাকা কিয় লব এইটোত আপনার পরিবহন সংস্থাবিলাকরও মানে আপনার বাসবিলাকর উপর বাস যেটা পরিবহন আপনার কর্মী শ্রমিক কর্ম শ্রমিকসল আছে তেওঁলোকৰ ওপৰত আপনাদেরও কোনো নিয়ন্ত্রণ নাই নেকি সরকারটো সরকারটো অলগদ্ধ বলে মই কৈ দিছো মুকলিকৈ তাহাতৰ তেওঁলোকৰ কিবা ভাল চিন্তা চৰ্চা আছে বুলি ভবা নাই নহলে পরিবহন নামৰ এই ব্যাগম বিভাগটো ইমানবোৰ রাইজৰ দুখ দুর্দশা দেখার পিছতো তেওঁলোকে তাৎক্ষণিকভাবে যদি সিদ্ধান্ত গ্রহণ করে পেলায় জনসাধারণের স্বার্থত যদি কিবা করব পারিলেহেতেন তেতিয়াহলে আমি ভাবিলোহেতেন হয় পরিবহন বুলি এটা বিভাগ আছে পরিবহন বুলি এজন মন্ত্রী আছে সুনমণি দত্ত ডাঙৰ একটা প্রশ্ন লৈ মই বিৰতি পিছত পুনৰ আপোনাৰ ওচৰলৈ আহিম কিন্তু এইখিনি একটা প্রশ্নৰে আপোনাৰ ওচৰলৈ বিৰতি পিছত পুনৰ আহিম আপুনি কৈছিলে যে সর্বসাধারণ রাইজক যাত্রীসকলৰ ওপৰত ডকাইতি কৰে ডকাইতি হৈছে এক্স্যাক্টলি কথাটো চাওক যে পরি আমি এটা মানি লৈছো যে সঁচা অর্থত যেটো এখন বাস চলিবৰ কাৰণে তাত তেলৰ দাম বৃদ্ধি কৰি দিয়া হৈছে ইনসুরেন্স ডাবল বৃদ্ধি কৰি দিয়া হৈছে ফিটনেসত কিবা রুট টেক্স লৈ থকা হৈছে অথচ গাড়ী চলাই নাই আৰু আগতে যেটো মনিটরিয়াম ঘোষণা কৰা হৈছিলে এইটোতো তাতো এটা সাংঘাতিক ধৰণৰ লুণ্ঠন চলিছে কাৰণ বেংকবিলাকে ছমাহৰ কাৰণে ৰেহাই দিছে কিন্তু উইথ ইণ্টাৰেষ্ট আপুনি পাছত গৈ পেলাই দিবগৈ লাগিব এনেকুৱা ধৰণৰ ভয়ংকৰ কাণ্ড কাৰখানা কিছুমান হৈছে গতিকে এতিয়া মূল কথাটো হৈছে কি আমি জনসাধাৰণৰ মই জনসাধাৰণক প্ৰতিনিধিত্ব কৰিহে কথাখিনি কৈছোঁ যে জনসাধাৰণৰ যিটো দুৰ্দশা এতিয়া আমি দেখিছোঁ দুৰ্দশাৰ যিখন ছবি এই ফোন কলবিলাকত আমি দেখিছোঁ কোনোবা মেডিকেলত আহিছে 700 টকা খৰচ কৰি আহিছে আৰু সেইজন কোন নিৰীহ জনতা সাধাৰণ জনতা সেই মানুহবিলাকৰ এটা কোনো ধৰণৰ ইনকম পাতি নাই যেতিয়া ভাড়া এটা বৃদ্ধি হৈ যাব অলপ আগতে এজন ফোন কল শ্ৰোতাই কৈছে যে আমি কিয় ভাড়া নলম আমি বনিক আমি ভাড়া ল'মেই কিন্তু ভাড়াও লওক কিন্তু এই ডকাইতিটো কিন্তু ৰোধ হওক আপোনালোকৰ মটৰ পৰিবহণ সংস্থাই এইবিলাকতো অকণমান চকু দিয়ক যাতে নিয়ন্ত্ৰিত হয় এটা নিৰ্ধাৰিত মূল্য এটা আপোনালোকে ধাৰ্য কৰক যে তাতকৈ বেছি নল'বি আৰু যদি কোনোবাই তেনেকুৱা ক্ৰিমিনেল তেনেকুৱা ক্ৰাইম কৰিছে আজি যি তেওঁলোকে লগালগ এইটো ব্যৱস্থা গ্ৰহণ কৰক আৰক্ষীক জনাওক যে আমাৰ পৰা ইমান অধিক হাৰত কিয় পইচাটো ল'ব আৰু হয় চৰকাৰক প্ৰতিবাদ কৰিবলৈ কোৱা হৈছে কিন্তু চৰকাৰ বুলি যিটো বস্তু আছে যিটো যন্ত্ৰ আছে যিটো প্ৰশাসন বুলি আমাৰ কিবা এটা আছে সেইটো আছে বুলি মই আমি ভবা নাই পৰিবহণ মন্ত্ৰীক মই ধিক্কাৰ দিছোঁ ইয়াৰ পৰা আপুনি ইমানবোৰ ৰাইজৰ দুৰ্দশা দেখাৰ পাছতো আপুনি কোনো ধৰণৰ ষ্টেপ কিয় আজিলৈকে লোৱা নাই আৰু এখেতলোকে এটা কথা কৈছে যে আমি পৰিবহণ সংস্থাই যেটা বন্ধ ঘোষণা কৰিলোঁ তাৰ পাছত আপোনালোকে নিমন্ত্ৰণ কৰিছে আলোচনাৰ বাবে তাৰ আগতে আপোনালোক ক'ত আছিলে হয় তাৰ আগতে আপোনালোকে কিয় চিন্তা কৰা নাছিলে যে মানুহবিলাকৰ আজি এই ইমান মেডিকেল লৈ অহা মানুহজনৰ এই পাচলি বেপাৰ কৰিবলৈ আহে আমাৰ কি কয় জাগিৰোদ ক'ৰবাৰ ক'ৰবাৰ পৰা মহিলাখিনি তেওঁলোকে যেতিয়া 10 টকা দি পেলাই 10 টকাৰ ঠাইত যেতিয়া 20 টকা দিব সেই 20 টকা দিয়া মানুহগৰাকীয়ে কালিলে পাচলিৰ দামটো অভিয়াছলি 40 টকাত বিক্ৰী কৰিব মূল্য বৃদ্ধিটো তেনেকৈ হৈ গৈ আছে গতিকে এইবিলাকৰ ওপৰত যদি সৰু সৰু কথাবিলাক ক্ষুদ্ৰ ক্ষুদ্ৰ কথাবিলাক যদি চৰকাৰে বিশ্লেষণ কৰি চাব নাজানে এনেকুৱা অধ মানে অলগদ্ধ কিছুমান আমাৰ মন্ত্ৰীসভাত ৰাখি পেলাই কি আছে ৰাইজ আমি কি কাৰণে তেওঁলোকক আমি ইলেকশ্যনত আমি ভোট দি পেলাই জিকাই পঠিয়াওঁ আমাৰ এই দুৰ্দশাৰ কাৰণে নেকি ভোটৰ সময়ত আপোনালোকে হাত জোৰ কৰি কৰি আহিব আমাৰ ওচৰত আমি একদম আপোনালোকে দুনিয়াৰ আমাক কিছুমান প্ৰতিশ্ৰুতি দিব এই বাছবিলাকৰ প্ৰতিশ্ৰুতি দিলে আপোনালোকে কিবা বাছ আহিব ৰাইজৰ ইয়াত আপোনালোকে কিবা এইবোৰ মাৰ্চিডিজ বাছ চলাম বুলি দুনিয়াৰ আপোনালোকে এইবোৰ আমাৰ মানুহক ভেকুভাওনা দেখুৱাই আছে এইবোৰ কোনে নুবুজাকৈ আছে আজি গতিকে মই মাননীয় যিগৰাকী আমাৰ পৰিবহণ মন্ত্ৰী আপুনি যদি এই শ্ব'টো চাই আছে মই আপোনাক ইয়াৰ পৰাই কৈছোঁ যে আপুনি ইমিডিয়েট এই গোটেই ব্যৱস্থাটো গ্ৰহণ কৰক নহ'লে অহাবাৰ আপোনালোকে ৰাইজ আপোনালোকে সুধু খেদা দিয়ক ইহঁতক এটা সুধু খেদা দিয়ক মই কৈছোঁ হয় এইখিনিতে আমি যাব বিচাৰিছোঁ এইখিনিতে আমি যাব বিচাৰোঁ এক প্ৰতিবেদনলৈ আমাৰ শিৱসাগৰ সংবাদদাতাই এই প্ৰতিবেদন তেওঁ প্ৰস্তুত কৰিছিলে আমি সেই প্ৰতিবেদন আপোনাক দেখুৱাই ল'ব বিচাৰিছোঁ অদৌ অসম মটৰ পৰিবহণ সংস্থাই অনিৰ্দিষ্টকালৰ বাবে তেওঁলোকৰ চকাবন্ধ কাৰ্যসূচী ৰূপায়ণ কৰিছে তেওঁলোকৰ দাবী হ'ল ভাড়া বৃদ্ধি কৰিব লাগে আৰু অন্যান্য বহুসংখ্য দাবী তেওঁলোকে আজিৰ পৰা চকাবন্ধ কাৰ্যসূচী হাতত লৈছে যাৰ ফলত জনসাধাৰণৰ হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া হৈছে আনহাতে এই দাবীৰ প্ৰতি চৰকাৰে বিশেষ ভূমিকা পালন কৰা নাই বিশেষ গুৰুত্ব প্ৰদান কৰা নাই এই সম্পৰ্কত সাধাৰণ জনতাই কীভাৱে শিৱসাগৰ বাসীয়ে কীভাৱে এই সম্পৰ্কে আমি জানিবলৈ বিভিন্নজনৰ মতামত ল'বলৈ আমি আগবাঢ়িছোঁ প্ৰথমতে এটা কথা জানিব বিচাৰিছোঁ মটৰ পৰিবহণ সংস্থা কোভিড প্ৰটকলৰ কাৰণে আমাৰ গাড়ীবিলাক 50% মানুহলৈ চলিব দিছে যিটো 50% মানুহলৈ আগৰ ভাড়াৰ মতে যদি আমি গাড়ীবিলাক চলাওঁ আমি গাড়ীবিলাক চলাব নোৱাৰোঁ কোনো কাৰণতে কাৰণ আমাৰ গাড়ীবিলাকত 2-3 জনকৈ ষ্টাফ থাকে মালিকেও কিবা এটা পাব লাগিব গাড়ীত তেল ভৰাব লাগিব গাড়ীত মবিল ভৰাব লাগিব যিখিনি কাৰণে আমি সামৰ্থ্য নহয় কাৰণ আমি পুঁজিপতি বস্তিৰ পৰা সেইখিনি আমি গাড়ীখিনি চলাই থকা নাই আমি ইয়াত স্থানীয় শিক্ষিত নিবনুৱা হৈ চাকৰি এটা নোপোৱাৰ
পাছতহে আমি গৈ পিনে গাড়ীৰ দৰে এটা ব্যৱসায় বেয়া ব্যৱসায় বুলিয়ে ক'ম মই আজিৰ ডেটত বেয়া ব্যৱসায় এটা কৰিবলৈ আমি বাধ্যত পৰিছোঁ কিন্তু আমাৰ যোৱা ছমাহে আমাৰ গাড়ীখিনি বন্ধ হৈ থাকিলে সকলো পৰ্যায়ৰ মানুহক চৰকাৰে বিভিন্ন ধৰণৰ সাহাৰ্য দিলে কিন্তু আমাৰ গাড়ীৰ লগত যিখিনি জড়িত মানুহ আছিলে আমাৰ ষ্টাফ হওক আমাৰ ড্ৰাইভাৰ হওক হেণ্ডিমেন হওক আমাক আমাৰ মানুহখিনিক কিন্তু চৰকাৰে কোনো প্ৰকাৰৰ সাহাৰ্য প্ৰদান নকৰিলে আজি আমাৰ ছমাহৰ পিছত যেতিয়া গাড়ীবিলাক চলাই চলিব ধৰিছিলে 50% মানুহ লৈ পিনি আমি যেতিয়া গাড়ীবিলাক চলাইছিলোঁ কিন্তু আমাৰ গাড়ীবিলাকত আমি চলাব নোৱাৰা এটা পৰ্যায় পাইছোঁ কাৰণ আমি ঘৰৰ পৰা পইচা আনি তেল ভৰাবলগীয়া কণ্ডিশ্যন হৈছে আৰু সেইটো কাৰণে আমি ভাড়া অলপ বহাই লৈছিলোঁ আমি নাই লোৱা বুলি নকওঁ ভাড়া অলপ আমি বহাই লৈছিলোঁ কাৰণ এটা ছিট আমি খালি নিব লাগে ছাইডৰ ছিটটো সেই ছিটৰ বিনিময়ত সেই ছিটটো খালি নিয়াৰ বিনিময়ত কিনাৰৰ পেছেঞ্জাৰজনে সেই ছিটৰ 0.5% পইচা আমাক দিছিলে কিন্তু এতিয়া দেখিলোঁ যে সেই পইচাটো যে আমি বেছি ল'লোঁ সেইটো কাৰণে বিভিন্ন জিলাত ডিব্ৰুগড় জিলা হওক শিৱসাগৰ হওক এতিয়া আপোনালোকে বিচাৰে চৰকাৰে এতিয়ালৈকে আপোনালোকক সহায় আগবঢ়োৱা নাই আমাক এতিয়া আমাৰ মেইন দাবী হৈছে যে আমাৰ ক'ভিড প্ৰট'কলটো থকালৈকে আমাৰ 1% ভাড়াটো বৃদ্ধি কৰিব লাগে যেতিয়াই 50%ৰ পৰা আমি 1% আমাক খুলি দিব তেতিয়া আমি আগৰ ভাড়াটোৱে আমি ল'ম আৰু আমাৰ যি ছমাহ লষ্ট হ'ল সেই ছমাহ আমাৰ যিখিনি টেক্সৰ পৰা আদি যিখিনি আছিলে আমাৰ অনাগত ছমাহ আমাক এক্সটেণ্ড কৰি দিব লাগে আৰু পেট্ৰল জাতীয় সামগ্ৰীৰ দাম আমাৰ কমাব লাগে আৰু আমাৰ যিখিনি ষ্টাফ ছমাহে 1% ইনকম নোহোৱাকৈ চলিলে তেওঁলোকক ৰাজসাহাৰ্য প্ৰদান কৰিব লাগে বুলি আমাৰ দাবী চৰকাৰক ইতিমধ্যে দাবী উত্থাপন কৰি তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে এতিয়া মূল কথাটো হ'ল চৰকাৰ আৰু মটৰ পৰিবহণ সংস্থাৰ এই দুই মাহৰ যুগত সাধাৰণ লোক মৃত্যু হৈছেনি বিৰিণাৰ মৃত্যু হৈছেনি এনেধৰণৰ প্ৰশ্ন উত্থাপন কৰা দেখা গৈছে যে এই মটৰ পৰিবহণ সংস্থাৰ যি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে যাৰ ফলত গাড়ী চলাচল বন্ধ হৈ পৰিছে এই বন্ধ হোৱাৰ ফলত বহু লোকৰ হাৰাশাস্তি সন্মুখীন হৈছে যাতায়াতৰ ক্ষেত্ৰত অসুবিধা হৈ পৰিছে এই ক্ষেত্ৰত মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ যিহেতু এই ক্ষেত্ৰত বহু লোক হাৰাশাস্তি সন্মুখীন হৈছে এই ক্ষেত্ৰত আপুনি ট্ৰান্সপৰ্টেশ্যন ছিষ্টেমটো যেতিয়া বা এনেকুৱা ধৰণৰ যেতিয়া ধৰ্মঘট হয় বা বন্ধ হৈ যায় সৰ্বসাধাৰণ ৰাইজৰ বৰ হাৰাশাস্তি হয় আৰু এই ক্ষেত্ৰত চৰকাৰক কিন্তু কিছু ব্যৱস্থা গ্ৰহণ নকৰিলে যদি চৰকাৰৰ যিটো দায়িত্ব পৰা সাৰি থকা যেন লাগে গতিকে মই এতিয়া মটৰ পৰিবহণ সন্থাৰ মালিক সন্থাৰ যি দাবী এই দাবীবিলাক পূৰণ কৰিবৰ কাৰণে বা আলোচনা কৰিবৰ কাৰণে অতি শীঘ্ৰে চৰকাৰে তেখেতসকলক আলোচনা মেজলৈ আনিব লাগে এয়ে আমাৰ মানে মন্তব্য হয় চৰকাৰে যদি এই ক্ষেত্ৰত জনসাধাৰণৰ দুখ দুৰ্দশাৰ প্ৰতি গুৰুত্ব আৰোপ নকৰে আৰু মটৰ পৰিবহণৰ দাবীৰ প্ৰতি গুৰুত্ব আৰোপ নকৰে তেতিয়া জনসাধাৰণৰ হাৰাশাস্তি সন্মুখ হ'ব অতি সোনকালে এই ক্ষেত্ৰত এই সমাধানৰ পথ তেওঁলোকে নিৰ্ণয় কৰিব লাগে বা আৰু আৰু এগৰাকী ব্যক্তিৰ পৰা আছে মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ কি বিচাৰে আপোনালোকে চাওক চৰকাৰী পক্ষই জনসাধাৰণে এইখন যিখন চৰকাৰ বৰ্তমান অসমত আছে বা ভাৰতবৰ্ষত আছে এই চৰকাৰখনে কোনটো সময়ত কোনটো পদক্ষেপৰ জনসাধাৰণৰ কথা চিন্তা কৰিছে আপুনি এটা কথা কৈছিল এওঁলোকে লোৱা প্ৰতিটো পদক্ষেপ প্ৰতিটো খোজেই আমাৰ জনসাধাৰণৰ বিৰুদ্ধে গৈছে গতিকে এই যি মটৰ পৰিবহণ ঠাই যি আজি আপোনাৰ ষ্ট্ৰাইক কৰি আছে সেইটো তেখেতলোকৰ ন্যায্যতা নথকা নহয় নিশ্চয়কৈ ন্যায্যতা আছে কিন্তু তাৰ ভিতৰত এতিয়া যদি তেখেতলোকৰ দাবী হ'লে পূৰণ নহ'ব অলপ আগত তেখেতে ক'লে যে ক'ভিড প্ৰট'কলৰ কাৰণে তেখেতলোকে 50% যাত্ৰীৰ গাড়ী চলাবলগীয়া আছে নিশ্চয়কৈ তেওঁলোকৰ লোকচান হৈছে লোকচান ভৰি তেওঁলোকে কেনেকৈ কৰিব গতিকে চৰকাৰে তাৰ পৰা আকৌ সমাধানৰ সূত্ৰ তেওঁলোকে চৰকাৰে উলিয়াব লাগিছিলে কিন্তু এই চৰকাৰখনে মাত্ৰ ক্ষমতাৰ ৰাগীত ব্যস্ত থকা চৰকাৰখনে সেইবিলাক জনসাধাৰণৰ এইবিলাক কথাৰ কাৰণে কাণ সাৰ দিবলৈ তেওঁলোকৰ কোনো সময় নাই গতিকে চৰকাৰে জনসাধাৰণৰ ফালে পিঠি দি পেলাই জনসাধাৰণে আজি কত মানুহ খোজকাঢ়ি অহা যোৱা কৰিছে আজি কাৰোবাৰ গাঁৱৰ এজন মানুহ কিবা কাৰণে চৰকাৰী কাৰ্যালয়লৈ আহিব লগা আছে খোজকাঢ়ি আহিব লগা হৈছে পাব্লিক যাতায়াতৰ ব্যৱস্থা নাই এতিয়া কেনেকৈ আহিব সেইবিলাক কথা চৰকাৰে শুনিছে জানো কিন্তু চৰকাৰ ব্যস্ত আছে গাড়ী ৰক্ষাৰ হিচাপত হয় বিভিন্নজনৰ বিভিন্ন মতামত আগবাঢ়িছে যিহেতু এই বিদ্যালয়সমূহ খোলা দিয়া হৈছে প্ৰায় নৱম শ্ৰেণীৰ পৰা বিদ্যালয়সমূহ খোলা দিয়া হৈছে অহা মাহৰ পৰা পুনৰ খোলা খুলিব প্ৰথম পঞ্চম শ্ৰেণীৰ পৰা এনে সময়ত বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলো আহিব লাগিব বিদ্যালয়সমূহলৈ আৰু বহু ধৰণৰ সমস্যা বা বহুজনৰ সমাধানৰ সূত্ৰ লৈ নগৰ অঞ্চললৈ আহে গ্ৰাম্য অঞ্চলৰ পৰা বহু লোক সেইসকলে যাতায়াতৰ ক্ষেত্ৰত অসুবিধা হ'ল যে জামালউদ্দিন আহমেদ আমাৰ শিৱসাগৰৰ সংবাদদাতা তেখেতে প্ৰতিবেদন প্ৰস্তুত কৰিলে সৰ্বসাধাৰণ ৰাইজে দেখিবলৈ পাইছোঁ যে চৰকাৰৰ বিৰুদ্ধেও ক্ষোভ প্ৰকাশ কৰিছে আৰু সমান্তৰালভাৱে আপোনালোকৰ বিৰুদ্ধেও তেওঁলোকে কৈছে অৰ্থাৎ এনেকুৱা হৈছে নেকি যে ক'ভিডৰ আপোনালোকৰ যিদৰে 50% যাত্ৰীৰ সৈতে আপোনালোকক বাছ চলাচল কৰিবলৈ দিয়া হ'ল কিন্তু সেই সময়ত যি ভাড়া সেয়া চৰকাৰৰ তৰফৰ পৰা নিৰ্ধাৰিত কৰি দিয়া নহ'ল যাৰ ফলত আপোনালোকৰ একাংশই অত্যাধিক হাৰত ভাড়া আদায় কৰি ল'লে আৰু যিয়ে জনমানসত আপোনালোকে সেৱা প্ৰতিবন্ধ কৰিলে আচলতে চৰকাৰে কৌশলপূৰ্ণভাৱে আপোনালোকক সৰ্বসাধাৰণ ৰাইজৰ ওচৰত সেৱা কৰিব বিচাৰিলে নেকি চৰকাৰত বৰ্তমান চৰকাৰ চলোৱা মানুহখিনিয়ে ল'ৰা ধেমালি কৰি আছে প্ৰথম কথাটো হৈছে কি যদি আমাৰ
এই এনেকৈ আমি চলি থাকিব পাৰিলোঁ হয় মানে যিটো আপোনাৰ মানে কেইবাটাও মানে দৰ্শকে মানে হেৰি আপত্তি কৰিছে যাৰ কাৰণে আমি পৰিবহণ সন্থাই আমি বন্ধ দিব লগা হ'ল বন্ধ দিব কাৰণত বন্ধ দিব লগা এই কাৰণতে হ'ল চৰকাৰে আমাৰ লগত ভালকৈ আলোচনাত বহক আমাক ভাড়া নিৰ্ধাৰিত কৰি দিয়ক আৰু মই ইয়াৰ পৰাই মই মানে চৰকাৰক অনুৰোধ জনাব বিচাৰিছোঁ আপোনালোকে এই কোভিডৰ নাটকখন বাদ দিয়ক কোভিডৰ যদি ইমানে নাটক হয় মানে ইয়াৰ মানে ফ্লাইটত অহা মানুহবিলাক এয়াৰপৰ্টৰ পৰা আপুনি আপোনালোকে পাঁচ এটা ছিটত এটা মানুহ বহাই নানে কিন্তু আপোনালোকে দুটা দুটা মানুহ বহাই লয় একেলগে মই সাক্ষী গতিকে তেনেস্থলত আপোনালোকে এই বেচৰকাৰী বাহনবিলাকত আপোনালোকে এইবিলাক নাটক কিয় কৰি আছে এই নাটকবিলাক বন্ধ কৰক কাৰণ অকল মানে সৰ্বসাধাৰণক মানুহক মাৰাৰ বাবে আপোনালোকৰ মানে বিভাগবিলাকত বা আপোনালোকৰ কোনো দায়িত্বই নোহোৱা হৈছে আপোনালোকে সম্পূৰ্ণভাৱে সৰ্বসাধাৰণ মানুহক মাৰিছে আজি চাওক কোভিডৰ বইনালৈ আপোনালোকে লকডাউন কৰিলে সম্পূৰ্ণভাৱে বহাই দিলে আমাক বন্ধ কৰাই দিলে আজি বন্ধ কৰাই আৰু আমাৰ পৰা আপোনালোকে টেক্সো ল'ব আপোনালোকে বন্ধ কৰিছে আমি বন্ধ কৰা নাছিলোঁ আজি আমি বন্ধ কৰিছোঁ আমাৰ টেক্সটো আজি আমি ভৰিম কিন্তু কিন্তু আপোনালোকে যে সেই ছমাহ বন্ধ কৰালে আমাক এই ছমাহৰ টেক্সটো আপোনালোকে আমাৰ পৰা কি ধৰণে লয় অনিৰ্দিষ্টকালীন গোটেই জীৱনটো এই পুঁজিপতি কোম্পানীবিলাকে ইয়াতে ব্যৱসায় কৰিলে আজি চাওক বহুত মানুহে আপোনাৰ কোভিডৰ নামত ডনেশ্যন কৰিছিলে পি এম ফাণ্ডকে আদি কৰি বহুততে ডনেশ্যন কৰিছিলে কিন্তু এই পুঁজিপতি কোম্পানীবিলাকে যে ইয়াতে অসমত ব্যৱসায় কৰি আছিলে এই সময়ছোৱাখিনিত তেওঁলোকে এই ছমাহ যে আমি চৰকাৰে বন্ধ দিছিলে এই বন্ধ সময়ছোৱাখিনিত ইঞ্চুৰেঞ্চ কোম্পানীখিনিয়ে কি মানে তেওঁলোকে এই মানে ইঞ্চুৰেঞ্চৰ ভেলিডিটিটো বঢ়াই দিব নোৱাৰিলেহেঁতেন নিশ্চিতভাৱে পাৰিলে আজি অলা উবেৰ বুলি কোৱা যি দুটা প্ৰতিষ্ঠান এই প্ৰতিষ্ঠান দুটাক আপোনাৰ চৰকাৰে লগাই দিছে নহ'লে আজি 26% কমিশ্যনটো তেওঁলোকে লৈয়ে আছিলে আজি কোভিডৰ মহিনালৈ তেওঁলোকে 35% কমিশ্যন লৈ আছে এইবিলাক কি চৰকাৰে দেখা নাই এইবিলাকক কি তাৰমানে সৰ্বসাধাৰণ মানুহক মানে লুটিবলৈ তাৰমানে এই পুঁজিপতি কোম্পানীবিলাকক লৈ আহিছে নেকি চৰকাৰে গতিকে চৰকাৰক অনুৰোধ জনাইছোঁ আৰু যদি এই ধৰণে চৰকাৰে নিয়ন্ত্ৰণ নকৰে তেতিয়া কিন্তু এটা কথা মনত ৰাখিব মটৰ শ্ৰমিক অসমত কিন্তু কম নাই গতিকে 2021ত কিন্তু মটৰ শ্ৰমিকে ইয়াৰ উত্তৰ কিন্তু সদুত্তৰ দিব কিন্তু বাধ্য হ'ম আমি কাৰণ এই চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া আপোনাৰ সমষ্টিতে আমাৰ মোৰ সন্থাৰ কৰ্মকৰ্তাই মিনিমাম আপোনাৰ 2000 বা 3000 কৰ্মকৰ্তা আছে গতিকে মই এইখিনি ইয়াৰ পৰাই আপোনাক সকীয়াই দিলোঁ অতি সোনকালে মটৰ শ্ৰমিকৰ প্ৰতি আপোনালোকে আপুনি দায়বদ্ধতা পালন কৰক আপোনাৰ দায়িত্ব সম্পূৰ্ণভাৱে পালন কৰক মই ইয়াৰ পৰাই আপোনাক সকীয়াই দিলোঁ হয় আব্দুল ৰাজাক ডাঙৰীয়া মুহূৰ্ততে কেইটামান কথা হৈছে যে এই চৰকাৰৰ যিখিনি সোপাঢিলা নীতি এই নীতিৰ ফলতে একচুৱেলি জনসাধাৰণৰ লগতে মটৰ শ্ৰমিকসকলেও বিভিন্ন ক্ষেত্ৰত লাঞ্ছিত বঞ্চিত হৈছে আৰু মটৰ শ্ৰমিকলে শ্ৰমিকসকলে সদায় চৰকাৰৰ মানে চৰকাৰে যিটো কৰিছে এইটো মটৰ শ্ৰমিকৰ হিতৰ বিপৰীতে কৰিছে সৰ্বসাধাৰণ ৰাইজৰ কল্যাণৰ বিপৰীতে কৰিছে আৰু এই চৰকাৰখন একচুৱেলি শ্ৰমিকৰ চৰকাৰ নহয় কিন্তু চৰকাৰখন পুঁজিপতিৰ চৰকাৰ গতিকে হয় আপোনালোকক এটা প্ৰশ্ন উত্থাপিত হয় যে আপোনালোকে আজিৰ তাৰিখত আপোনালোকে কৈছে যে আপোনালোকক ভাড়া নিৰ্ধাৰণ কৰি দিবলৈ চৰকাৰে যি সময়ত আপোনালোকক কৈছিল যে আপোনালোকে বাছ ৰাজপথত চলাব পাৰিব 50% যাত্ৰীয়ে আপোনালোকে বাছ চলাচল কৰিব পাৰিব সেই সময়ত চৰকাৰে আপোনালোকক ভাড়া নিৰ্ধাৰণ কৰি দিয়া নাছিলে সেই সময়ত আপোনালোকে চৰকাৰক কিয় সোধা নাছিলে চাওক চৰকাৰক আমি বিভিন্ন ধৰণে স্মাৰক পত্ৰৰ জৰিয়তে তেওঁলোকক বিভিন্ন দাবীত আমি তেওঁলোকৰ ওচৰত উত্থাপন কৰিছোঁ কিন্তু তেওঁলোকে চৰকাৰে এই শ্ৰমিকসকলৰ আৰু মটৰ শিল্পটোৰ ওপৰত কোনো ধৰণৰ গুৰুত্ব দিয়া নাই মটৰ শ্ৰমিকসকলে সমাজ বা দেশখনক গতিশীল কৰি ৰাখে মটৰ শ্ৰমিকসকলে দেশৰ এটা মুখ্য ভূমিকা পালন কৰিছে গতিকে দেশত মুখ্য ভূমিকা পালন কৰা মটৰ শ্ৰমিকসকলক চৰকাৰে কিয় গুৰুত্ব দিয়া নাই চৰকাৰে শ্ৰমিকৰ হিতৰ বিপৰীতে কিয় কাম কৰিছে এই কথাটো চৰকাৰে বুজি পোৱা উচিত যে শ্ৰমিকসকলৰ বিপৰীতে কাম কৰিলে এই চৰকাৰ বেছিদিন জীয়াই থাকিব নোৱাৰে এই চৰকাৰৰ আয়ু কমি যাব আমাৰ অসমত মটৰ শ্ৰমিকৰ সংখ্যা প্ৰায় 10 লক্ষাধিক গতিকে মটৰ শ্ৰমিকসকলে বিভিন্ন সময়ত তেওঁলোকৰ নিজৰ যিটো ন্যায্যপ্ৰাপ্য দাবী এই দাবীৰ
সপেক্ষে সরকারক আবেদন নিবেদন করেছে। আর ইতিমধ্যে সদৌ মটর শ্রমিক যুটিয়া পরিষদে 1988 চনেরপরা পরিষদে বিভিন্ন দাবি উত্থাপন করেছে, তার ভিতর অন্যতম দাবি আসলে যে মটর শ্রমিকসকলের কারণে কল্যাণ আঁচনি। আমার সাংবাদিক তীর্থ বৰাৰ এক প্রতিবেদন আছে, আমি সেই প্রতিবেদন দেখাই লব বিচাৰিছো। সদৌ মটৰ পৰিবহণ সন্থাই আজিৰপৰা যি চকা বন্ধ অনিৰ্দিষ্টকালীন চকা বন্ধ ঘোষণা কৰিছে, আৰু তাৰ ব্যাপক প্ৰভাৱ সমগ্ৰ ৰাজ্যৰ লগতে গুৱাহাটী মহানগৰীতো পৰিলক্ষিত হৈছে, যাৰ ফলত দুৰ্ভোগ ভুগিবলগীয়া হৈছে সৰ্বসাধাৰণ জনতা। এখন বাছৰ বাবে পোৱাৰ পৰা তেওঁলোকে যাত্ৰীসকল আহি বুন্দা পৰ দিবলগীয়া হৈছে বাছ ষ্টেণ্ডসমূহত। কিন্তু এটা প্ৰশ্ন হৈছে যে এই যি ধৰণৰ পৰিস্থিতি সৃষ্টি হৈছে তাৰ বাবে দায়ী কোন? সদৌ মটৰ যে সন্থাৰ যি দাবী লৈ পেলাই এই অনিৰ্দিষ্টকালীন বন্ধৰ ঘোষণা কৰিলে, এই দাবীসমূহৰ যুক্তিযুক্ততা কিমান দূৰ, বা এই তেওঁলোকে যি দাবী কৰি এই বন্ধ আহ্বান জনালে, এই দাবী তেওঁলোকে আজি হঠাৎ দি দিয়া বন্ধ নহয়, ইয়াৰ পূৰ্বতে ঘোষণা কৰিছিল যে সোমবাৰৰ পৰা অনিৰ্দিষ্টকালীন চকা বন্ধ হ'ব। এই সময়ছোৱাত চৰকাৰৰ মাজত ব্যাপক সময় পাইছিল, এই সময়ছোৱাত যদি চৰকাৰ বা চৰকাৰ অধীনস্থ যি পৰিবহণ নিগম আছে, তেওঁৰ মন্ত্ৰী আছে, বিষয়ববীয়া আছে, বিষয়া আছে, তেওঁলোকে যদি এই পৰিবহণ মটৰ সন্থাৰ সৈতে যদি আলোচনাত মিলিত হ'লহেঁতেন, আজি এই প্ৰচণ্ড গৰমত কিন্তু সৰ্বসাধাৰণ ৰাইজ দুৰ্ভোগ ভুগিবলগীয়া নহ'লহেঁতেন। এই সমগ্ৰ ঘটনা এতিয়া সন্মুখলৈ আহিছে যে এই যি লকডাউনৰ পিছত এনেকুৱা ধৰণৰ এক পৰিস্থিতিৰ সৃষ্টি হৈছে, লকডাউনৰ সময়ছোৱাত যেনেকুৱা ধৰণৰ কৰোণা প্ৰট'কল মানি বাছসমূহে তেওঁলোকৰ বাছ সেৱা চলাই থাকিবলগীয়া হৈছে, যাৰ ফলত 50% যাত্ৰী তেওঁলোকে কঢ়িয়াবলগীয়া পৰিস্থিতি হৈছে, বা যাৰ ফলত তেওঁলোকে ভাড়াৰ বৃদ্ধিৰ কথা কৈছে, টোলগেটসমূহত কৰ ৰেহাই দিয়াৰ কথা কৈছে, বিভিন্ন দাবী কৰিছে, সেয়া যুক্তি কিমান? বা সমান্তৰালভাৱে যে লকডাউনৰ সময়ছোৱাত যেতিয়া বাছসমূহ স্তব্ধ হৈ আছিল, তেওঁলোকৰ জীৱিকা পথ নাইকিয়া হৈছিল, সেই সময়ত চৰকাৰে তেওঁলোকৰ বাবে কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিলে, তেওঁলোকক লৈ কি আঁচনি গ্ৰহণ কৰিলে, কেনে ধৰণৰ সকাহ দিলে, এই ক্ষেত্ৰত কেনেকুৱা ধৰণৰ এক পৰিস্থিতি হৈছে তাক লৈ কিন্তু আজিৰ দিনত ডাঙৰ এক প্ৰশ্ন সৃষ্টি হৈছে। বিভিন্নজন আছে, আমি তেওঁলোকৰ কাষলৈ যাবলৈ চেষ্টা কৰিম, এই প্ৰশ্নসমূহৰ অৱতাৰণ কৰিম, তেওঁলোকৰ পৰা উত্তৰ ল'বলৈ চেষ্টা কৰিম। দাদা, আপুনি কিমান সময়ৰ পৰা ৰখি আছে? দুঘণ্টা বেছি হ'ল। আজি এনেকুৱা ধৰণৰ এক অৱস্থা সৃষ্টি হৈছে, এই প্ৰচণ্ড গৰমত থাকিবলগীয়া হৈছে, কি ক'ব? এই যিসমূহ বন্ধ দিছে বা ভাড়া বৃদ্ধি কৰিব লাগে, তেল টেক্স ৰেহাই দিব লাগে, সেইবোৰ দাবীৰে আজি এই বন্ধ দিছে, এইবোৰ কিমান যুক্তিসংগত বুলি ভাবে আপুনি? এইবিলাক মই কি ক'ম ভাই, এইবিলাকক কওক। মই আপুনি সাধাৰণ এজন যাত্ৰী হিচাপে ভাড়া বৃদ্ধিৰ কথা কৈছে, সমান্তৰালভাৱে তেওঁলোকে আজিয়ে বন্ধ দিয়া নাই, পূৰ্বতে ঘোষণা কৰিছে চৰকাৰে বা এই সংস্থাটোৱে আলোচনা কৰাহেঁতেন, হয়তো আজি আমাৰ এনেকুৱা ধৰণৰ পৰিস্থিতি নহ'লহেঁতেন। তেলৰ দামটো কম হ'ব লাগে, নহ'লেতো পাব্লিকৰ পৰা বেছি পইচা ল'লে এইটোতো যুক্তি নহয়। মন্তব্য যে তেওঁলোকেও কৈছে যে মূল্য যিধৰণে ভাড়া বৃদ্ধি হৈছে, এই ক্ষেত্ৰত চৰকাৰে প্ৰয়োজনীয় পদক্ষেপ গ্ৰহণ কৰিব লাগে। কোনমণি দত্ত ডাঙৰীয়া, হয়, প্ৰথম কথা হৈছে কি, এই বিষয়টো আগতে আমাৰ ডাঙৰীয়াই কৈ গৈছে যে প্ৰট'কল বুলি যিটো কথা কোৱা হৈছে, আপুনি, মই নিজে দিল্লীত গ'লোঁ ৰিচেণ্ট আৰু এই কলিকতা এনেকৈ বেংগালোৰ গ'লোঁ, তাত দেখিছোঁ যে ফ্লাইটবিলাকত কোনো প্ৰট'কল নাই, তাত 3টা ছিটত 3জন মানুহে বহুৱা হৈছে, চাব দেই। তাৰপিছত আপোনাৰ যেতিয়া আমি আহি পেলাই আমি আমাৰ গুৱাহাটী এয়াৰপৰ্ট যেতিয়া পাওঁহি, এয়াৰপৰ্টৰ পৰা আমাক কিন্তু তাত 90 টকা ভাড়া লৈ, তাতো কিন্তু এই দুজনকৈ বহুৱাই পেলাই আমাক সৰু সজাই লৈ লৈ আহিছে। গতিকে প্ৰট'কলটো আচলতে চবেই মনা উচিত, কাৰণ এতিয়া মহানগৰত প্ৰট'কল বুলি একো নাই। মই আগতেও কৈছোঁ যে আমাৰ প্ৰশাসনটোৱেই নিজেই প্ৰট'কল ভংগ কৰিছে, পীযুষ হাজৰিকাৰ বিৰুদ্ধেই তেনেকুৱা অভিযোগ উত্থাপিত হৈছে, আজি মাস্ক নিপিন্ধিলে আমাৰ সাধাৰণ জনতাক যেনেদৰে ডিষ্টাৰ্ব কৰা হৈছে, ফাইন ভৰোৱা হৈছে, এই একে ফাইন কিন্তু আমাৰ ৰজাঘৰীয়াসকলৰ কাৰণে 7 গুণ মাফ, তেওঁলোকে অৰ্থাৎ এখেতে আমাৰ ডাঙৰীয়া আগতে কৈছে যে ৰজাই কৰিলে লীলা, আমি কৰিলে ধৰি বান্ধি কিলা। গতিকে এতিয়া কথাটো হৈছে কি, পৰিবহণ সন্থাৰো নিশ্চয় যুক্তি আছে যে তেখেতলোকে আজি মোৰো আগতে মোৰো বাছ আছিলে, মই বাধ্য হৈ পেলাই মই বিক্ৰী কৰি দিবলৈ বাধ্য হৈছোঁ, কাৰণ বাছখনত জড়িত হৈ থাকে হেণ্ডিমেনজন, ড্ৰাইভাৰজন, তেওঁলোকৰ পৰিয়াল চলিছিলে, এই ছমাহ দিন কেনেকৈ খালে, কেনেকৈ চলিলে, চৰকাৰে কোনো ধৰণৰ তাত তেওঁলোকক না ৰাজসাহাৰ্য দিছে না কিবা সহযোগ কৰিছে, একো কৰা নাই। আৰু এতিয়া যিটো পৰিস্থিতিৰ উদ্ভৱ হৈছে যে এতিয়া অৰ্থনীতিৰ অৱস্থা বাংলাদেশতকৈ আমাৰ GDP কমিছে ভাৰতবৰ্ষত, এতিয়া যিটো অৱস্থা আমাৰ গোটেই মানুহবিলাকৰ হৈছে, এই গোটেই পৰিণামটো কিন্তু সৰ্বসাধাৰণ মানুহখিনিয়েহে ভোগ কৰিছে, যিখিনি বিলাসী মানুহ যে প্ৰশান্ত দত্তৰ নিচিনা মানুহৰ দৰে চবে লুটিপুটি, আপুনি পৰিবহণ বিভাগটোৰ দ্বিতীয়বিলাক চাওক, MBOবিলাক চাওক, তাহাঁতৰ কোনো প্ৰব্লেম নাই, তাহাঁতৰ বিলাসী গাড়ী আছে, সিহঁতৰ কোটি কোটি টকা আছে, সিহঁতবোৰ চলিবলৈ কোনো প্ৰব্লেম নাই, সিহঁতে সাধাৰণ মানুহৰ এই বাছত গেলা গৰমত যোৱাৰ যিটো প্ৰব্লেম, সেই প্ৰব্লেমবোৰ তেওঁলোকৰ প্ৰব্লেম নহয়, কাৰণ গতিকে এইবোৰ মানুহৰ অৱস্থা বুজিও নাপায়।
গতিকে চন্দ্ৰমোহন পাটোৱাৰীৰ নিচিনা মানুহবিলাকে এই দ্বিতীয়বিলাক হওক এম ভি আই বিলাক হওক এইবিলাকক এইবিলাকক টানি কাহানিও টানি কথা নকয়। আচলতে আপোনাৰ এই চৰকাৰখনে সৰ্বসাধাৰণ মানুহৰ পৰা কি ধৰণে লুটিব পাৰে লুটিব পাৰি ইয়াৰ মানে অন্য ব্যৱস্থা একো কৰা নাই এক্সেক্টলি তাৰে যেন প্ৰতিযোগিতা সাইফুল ইসলাম নামৰ আপুনি কিবা ক'ব বিচাৰিছিলে মই এইমাত্ৰ মোৰ তাতে কিছুমান ফুটেজ আহিছে আজিৰ ফুটেজ আপোনাক দেখুৱাইছোঁ এইটো জি এম চি জি এম চিৰ ফুটেজ হয় আপুনি কেমেৰালৈ দেখুৱাব এইটো জি এম চিৰ ফুটেজ চাব ছ'চিয়েল ডিষ্টেঞ্চ আছে নেকি ইয়াত কেৱল বাছ আৰু মই দেখুৱাইছোঁ চব আজি আজিৰ দৃশ্য এইবিলাক এইবিলাক চাব এইখন হ'ল এ এছ টি চিৰ বাছ ছ'চিয়েল ডিষ্টেঞ্চ আছে নেকি ইয়াত আৰু আলোকচিত্ৰ কি আমি দৰ্শকক দেখুৱাব বিচাৰোঁ আপুনি কিছু সময় যদি কেমেৰালৈ আপুনি চৰকাৰী বাছখন দেখুৱাওক যে তেওঁলোকে কিয় মনা নাই পৰিবহণ নিগমৰ বাছ আৰু এটা বস্তু মই দেখুৱাইছো চাব এখন প্ৰাইভেট বাছলৈ যে 20000 15000 বা 20000 টকা ফাইন কৰিলে ফাইন কৰিলে হয় নিশ্চয় গতিকে কি ধৰণে লুকিব পাৰে এই চক আজি এই আপুনি কিছু সময় ধৰি ৰাখিব আমি জুম কৰি দেখুৱাব বিচাৰিছো চক এইটো 11 টকা ভাড়া 5.5 কিলোমিটার তেওঁলোকে 11 টকা ভাড়া যাত্রীর পর আদায় করে আছে আমি 10 টকা লৈছো 5 কিলোমিটারত আমার গাড়ি বিলাকত হেৰি এনফোর্সমেন্ট নমাই দিছে 10ৰ 2ৰ পৰা 20 লৈকে মানে ফাইন কৰিছে এইবিলাক চৰকাৰৰ নীতি আৰু সাব তেওঁলোকে ছ'চিয়েল ডিষ্টেন্স কোটো নাই কেৱল বাছখিনি কাৰণে ছ'চিয়েল ডিষ্টেন্সটো মেইনটেইন কৰি আছে আমি কৈছোঁ যে আপোনালোকে ছ'চিয়েল ডিষ্টেন্সটো উঠাই দিয়ক কিছু সময় পূৰ্বে দেখুৱাইছিলে যে আজি পৰিবহণ নিগমৰ বাছত কেনেধৰণৰ ছ'চিয়েল ডিষ্টেন্স হয় মানা ছ'চিয়েল ডিষ্টেন্স মানা হয় সেই আলোকচিত্ৰ যদি আমি দেখুৱাব দেখুৱাব পাৰে আমি দেখুৱাব বিচাৰিছোঁ দৰ্শকক এই চাওক হয় কিছু সময় ধৰি ৰাখিব আমি জুম কৰি আমি দেখুৱাম সেই দৃশ্য এইখন হ'ল এ এছ টি চিৰ বাছ আজিৰ দৃশ্য হয় অতি আচৰিত অৰ্থাৎ তেওঁলোকে 11 টকা লৈছে যি ক্ষেত্ৰত আপোনালোকে 10 টকা লৈছে আমি 10 টকা লৈছোঁ চৰকাৰৰ তৰফৰ পৰা লুণ্ঠন ৰাজ চলোৱা হৈছে সৰ্বসাধাৰণ ৰাইজৰ ওপৰত হয় চৰকাৰৰ ফালৰ পৰা লুণ্ঠন ৰাজ চলিছে আপুনি চাওক দ্বিতীয় অফিচটোত যাব কিবা এটা কাম কৰিবৰ কাৰণে এটা একদম মুকলি সত্য যে তাত টকা নহ'লে একো কাম নহয় টকা নহ'লে তাত একো কাম নহয় অতদিনেতো লুণ্ঠন বাছ চলিয়ে আছে আজি মই বাৰে বাৰে প্ৰশান্ত দত্তৰ কথাটো যে এইটো কাৰণে আনিছোঁ আজি এই দ্বিতীয়বিলাকৰ বিৰুদ্ধেও যদি এটা অভিযান চলোৱা হয় তেওঁলোকৰ দৰমহা কেইটকা পায় আৰু তেওঁলোকৰ ইমান ডাঙৰ ডাঙৰ বিল্ডিংবোৰ ক'ৰ পৰা হয় তেওঁলোকৰ এখন এখন গেট গেটবিলাকত যিমান টকা খৰচ কৰা হয় আমাৰ যিবিলাক দ্বিতীয় আছে চাবগৈ কমিশ্যনাৰবিলাক চাবগৈ আপোনালোকে এই মন্ত্ৰীবিলাক চাব সিহঁতে মানে ক'ৰ কোনো সামঞ্জস্য নাই মানে আয়টো ইনকমটো আৰু এইবিলাকৰ মাজত তেওঁলোকৰ সম্পত্তিৰ মাজত কোনো সামঞ্জস্য নাই গতিকে আল্টিমেট লুণ্ঠন নকৰিলে কেনেকৈ তেওঁতো ধনী হ'ব নোৱাৰে গতিকে বাছবিলাকক কিমান হায়াৰেষ্টমেণ্ট দিছে সেইটো আমি গম পাওঁ হয় আমি আমি আলোচনাৰ শেষলৈ আহিছোঁ আমি আশা কৰিছোঁ যে চৰকাৰ আৰু মালিক সন্থাৰ এই যুঁজখনত যাতে পুনৰবাৰ সৰ্বসাধাৰণ ৰাইজ ভুক্তভোগী হ'বলগীয়া নহয় সেই ক্ষেত্ৰত পদক্ষেপ গ্ৰহণ কৰিব আমি অনুষ্ঠান শেষ কৰাৰ পূৰ্বে আপোনালোকৰ তৰফৰ পৰা আপোনালোকৰ কি আহ্বান চৰকাৰক জনাব আমি জানিব বিচাৰিছোঁ আমি চৰকাৰক আবেদন জনাম যে অহাকালি চৰকাৰে আমাক মাতিছে আলোচনাৰ কাৰণে আৰু এই গোটেই কথাবিলাক যাত্ৰীৰ হৈ আমাৰ হৈ সকলো বিবেচনা কৰি দুয়ো পক্ষই যাতে আমি চলাই নিব পাৰোঁ আৰু এই এই কভিডৰ সময়ত আৰু ৰাইজে যাতে ৰাইজে যাতে পুনৰবাৰ হাৰাশাস্তি নাপায় আৰু কভিড যিটো চলি আছে সকলোৰ কাৰণে দুৰ্যোগ গতিকে এইটোত আমাৰ সম্পূৰ্ণ সহযোগিতা আছে এইখিনিতে আৰু এটা কথা মই কৈ থওঁ প্ৰথমৰ পৰাই আমি পৰিবহণৰ আমাৰ বাছবিলাক তেওঁলোকে 200খন বাছ চিটি বাছ ব্যৱহাৰ কৰিছিল 2 কোটি টকা এতিয়া পাব লগা আছে এ এছ টি চিক তাতে গোটেই অসমত আমি 20 কোটি টকা পাব লগা আছে সেইখিনি সোনকালে আমাক মোকলাই দিব লাগে আৰু যিখিনি আমাৰ দাবী আছে ন্যায্য দাবী সকলোৱে এইটো মানিব এই ইয়াৰ এটা কালি সমাধা হোৱা আমি আশা কৰিছোঁ আৰু ৰাইজে সোনকালে ইয়াৰ পৰা উদ্ধাৰ পাব নিশ্চয় আমি বিচাৰিছোঁ এক সমাধান সূত্ৰ ওলাওক ক'ব লগা আছে হয় প্ৰথম কথা আমি চৰকাৰলৈ অনুৰোধ জনাইছোঁ যে আপোনালোকে অতি সোনকালে আমাৰ মটৰ শ্ৰমিকৰ যি কল্যাণমূলক যি আঁচনি অতি শীঘ্ৰে আপোনালোকে মানে প্ৰস্তুত কৰক দ্বিতীয়তে আপোনালোকে আমাৰ যি লকডাউনৰ সময়ছোৱাখিনিত যিসমূহ আমাৰ কৰ ইঞ্চুৰেঞ্চ সকলো আমাক ৰেহাই দিয়াৰ ব্যৱস্থা কৰক অকল ফাইনটো নহয় সম্পূৰ্ণ ৰেহাই দিয়াৰ ব্যৱস্থা কৰক 6 মাহলৈ দ্বিতীয়তে তৃতীয়তে আমাৰ আমি অনুৰোধ জনাইছোঁ
আপোনালোকে রাজ্যমৰি আছিলে অতিমাৰিত আপোনালোকে আৰম্ভ কৰিলে টোল গেট রাজ্যমৰি আছে অতিমাৰিত আপোনালোকে বঢ়াইছে খাৰুৱা তেলৰ মূল্য বৃদ্ধি মূল্য হ্ৰাস হোৱাৰ পিছত আপোনালোকে পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি কৰিছে আপোনালোকে অতি সোনকালে তেলৰ মূল্য হ্ৰাস কৰক টোল গেট অতি সোনকালে বন্ধ কৰক আমি অনুৰোধ জনাইছোঁ যিধৰণে আপোনালোকে চিনেমা হলৰ মালিকবিলাকক আমি তাৰ বিৰুদ্ধে কোৱা নাই চিনেমা হলৰ মালিকবিলাকক এককালীন সাহায্য দিছে যিটো বিভাগত আটাইতকৈ সৰ্বাধিক মানে কৰ আপোনালোকৰ ৰাজকোষলৈ যায় সেই সকল শ্ৰমিকক আপোনালোকে এককালীন সাহায্য দিয়াৰ ব্যৱস্থা কৰক নিশ্চয় হয় নিশ্চয় আমি আশা কৰিছোঁ চৰকাৰে এই লোকসকলৰ এই পন্থাসমূহৰ যি আহ্বান তেখেতসকলৰ আহ্বানক গুৰুত্ব প্ৰদান কৰিব আৰু এক সমাধান সূত্ৰ বিচাৰি পাব চৰকাৰে বিচাৰি লওক যাতে সৰ্বসাধাৰণ ৰাইজ এই দুইমহৰ যুঁজত মৰণ হ'বলগীয়া নহয় আমি আশা কৰিছোঁ আগন্তুক সময়ত অৰ্থাৎ অহাকাইলৈ যি আলোচনা অনুষ্ঠিত হয় এই আলোচনাত এক সিদ্ধান্ত গ্ৰহণ কৰিব দুয়োপক্ষই যি সিদ্ধান্তই আমাক আশা ৰেঙনি দিব যে অনাগত সময়ত পুনৰবাৰ অসমৰ ৰাইজ সৰ্বসাধাৰণ ৰাইজ ভুক্তভোগী হ'বলগীয়া নহয় আমি বিদায় লৈছোঁ আছাম টক্সৰ এই বিশেষ অনুষ্ঠান খবৰৰ খবৰ